চৰকাৰ জাতীয় ফচল মধ্যৰে কন্দমূল পৃথিৱী সপ্তম স্থান অধিকাৰ কৰিছে সাধাৰণতে গ্ৰীষ্ম মণ্ডলী সমষ্টীতোষ্ণ মণ্ডলীয় জলবায়ুৰে কন্ধমূল চাছ কৰা প্ৰায় এক লক্ষ দশ হাজাৰ জমিৰে কন্দম চাছ কৰাশাৰে প্ৰায় বাইছ হাজাৰ আঠশ অঠস্তৰী হেক্টৰ জমিৰে কন্দম চাছ হ'ল আৰু কন্দম চাছৰে প্ৰথম স্থান অধিকাৰ কৰিছে অডা ব্যতীত অল ৰাজ্যথা বিহাৰ উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ পশ্চিমবংগ আছাম মহাষ্ট্ৰৰে কন্ধম চাষ কৰা আম জিলা পুৰীৰে প্ৰায় দুইশ বয়াশী হেক্টৰ জমিৰে কন্দম চাছ কৰা গ্ৰীষ্মণ্ডল জলবায়ু একৈশ ছবিশ ডিগ্ৰী তাপমাত্ৰা সাতশ পচাশু পোন্ধৰশ মিলিমিটৰ বৃষ্টিপাত আৰু সমুদ্ৰপতাঙৰ ঠাৰু বাইছশ মিলিমিটৰ উচ্চতা পৰ্যন্ত এতিয়া পাৰে নিগিডা দৰছ মাটি বা বালিদৰছ মাটি আৰু মাটিৰ অমলতা পাঁচ দশমিক দুই ৰূপশী সাত মধ্যৰে আশানুপ অমল মি থাকে আম কৃষি বিজ্ঞান কেন্দ্ৰ পৰিসৰৰে ষোহল প্ৰকাৰ কন্দম চাষ কৰা যথা ভুজ ভূকাি ভূকৃষ্ণা ভূসনা ভূস্বামী গৌৰী কলিংগ কমলসুন্দৰী কাঞ্চন গডলোকা কিষান পুষা চফেড সম্ৰাট শংকৰ সৌৰিন শ্ৰীভদ্ৰ শ্ৰী নন্দিনী এই কিছমগুড়িক মধ্য ভূসনা আৰু গৌৰী কিছমৰ কন্দমমূল ভিতৰৰ অংশ হলদি দেখা যায় কাৰণ অন্ান্য কিছম তুলনাত এতিয়া অধিক কাৰেটি বা ভিটামিন এ থাকে সেইপৰিভাৱে ভূ কৃষ্ণা কন্দমূল কিছমৰে অধিক পৰিমাণ আন্থচিয়ানি থাৰ ইয়াৰ ভিতৰৰ অংশ জামুকো ৰংৰ হৈ থাকে কন্ধমূল চাছ কৰি জনে চী একৰ কন্ধমূল ফচলৰ সতুৰি হাজাৰ টকা খৰ্চ কলা বেলেগ মোৰ টাই লক্ষ পচাছ হাজাৰ হৈ থাকে আৰু লাভ অশী হাজাৰ মিলি থাকে